ঊনৈছশ আঠচল্লিছত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয় গুৱাহাটী জালুকবাৰীত প্ৰতিষ্ঠা হৈছিল আজি সেইখনে প্ৰায় চৌসত্তৰ বছৰ সম্পূৰ্ণ কৰিছিল নহয়নে চৌসত্তৰ বছৰ পাছত দ্বিতীয়খন আয়ুৰ্বেদিক মহাবিদ্যালয় আজি গোৱালপাৰা জিলাৰ দুদ নৈত প্ৰতিষ্ঠা কৰাৰ বাবে আধাৰশিলা স্থাপন কৰা হ'ল গতিকে ৰাজ্যবাসীৰ বাবে নিশ্চিতভাৱে এটা এটা খুব ভাল খবৰ আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিৰ্দেশত আজি আপোনালোকে সকলোৱে জানে যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে আমাৰ আয়ুস মন্ত্ৰালয়ে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে চিকিৎসা খণ্ডত পৰম্পৰাগত চিকিৎসা পদ্ধতিক বিশেষভাৱে ৰাইজৰ বাবে উন্নত মানদণ্ডৰ চিকিৎসা সেৱা যাতে প্ৰদান কৰিব পাৰে তাৰ বাবে চিকিৎসালয় লগতে মহাবিদ্যালয় আৰু বিভিন্ন গৱেষণা কেন্দ্ৰ নিৰ্মাণ কৰি ভৱিষ্যতৰ দিনত এই পৰম্পৰাগত চিকিৎসা পদ্ধতিত যিটো শক্তি সম্পদ সম্ভাৱনা আছে ইয়াক অধিক উজ্জীৱিত কৰি পেলাই আমাৰ সমাজখন কেনেধৰণে আগুৱাই নিব পাৰি শক্তিশালীভাৱে ভাৰতবৰ্ষৰ বুকুত এইখন সমাজক সজাই তুলিব পাৰি তাৰ ব্যৱস্থা কৰা হৈছে গতিকে মই আজি এই চিকিৎসা মহাবিদ্যালয়খনৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ সকলোবিলাক সম্ভৱ হৈছে তেখেতৰ বাবে কেৱল আমাৰ এই আয়ুস মন্ত্ৰালয় নহয় ভাৰতবৰ্ষৰ প্ৰতিটো কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰালয়ে আজি অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন আঁচনি যোৱা দহ বছৰত সময়মতে সম্পূৰ্ণ কৰি এই অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ মানে যিটো বিকাশ যাত্ৰা সেই বিকাশ যাত্ৰাত ইয়াত অধিক আজি শক্তি প্ৰদান কৰিছে গতিকে মই আশাবাদী যে ভৱিষ্যতৰ দিনত এইখন ৰাজ্য নিশ্চিতভাৱে ভাৰতবৰ্ষৰ এখন শক্তিশালী ৰাজ্য হিচাপে নিজৰ চিনাকি দাঙি ধৰিবলৈ সক্ষম হ'ব সকলো ক্ষেত্ৰতে আৰু আজি এই মহাবিদ্যালয়খনৰ বাবে মই অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ কাৰণ তেখেতে এই মহাবিদ্যালয়খন প্ৰতিষ্ঠা হোৱাৰ বাবে ইয়াত মাটিখিনি তেখেতসকলৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে আৰু ভৱিষ্যতৰ দিনতো এইখন নিৰ্মাণ কাৰ্যত অসম চৰকাৰে সম্পূৰ্ণৰূপে ইয়াত তেখেতসকলে গুৰুদায়িত্ব বহন কৰিব আৰু লগতে ৰাভা অটনমাছ কাউঞ্চিলৰ মুৰববী টংকেশ্বৰ ৰাভা ডাঙৰীয়াকে মই ধন্যবাদ জনাইছোঁ কাৰণ গোৱালপাৰা জিলাবাসীৰ ৰাইজৰ সহযোগত আজি তেখেতেও এই ক্ষেত্ৰত যথেষ্টখিনি আন্তৰিকতাৰ সহযোগিতা আগবঢ়াইছে আৰু লগতে আজিৰ দিনটোতে মই দুখন যিটো চিকিৎসা আমাৰ চিকিৎসালয় দুখন ফিফটি বেডেড হস্পিটেল কোকৰাঝাৰ আৰু বাক্সাত আধাৰশিলা স্থাপন কৰা হৈছে ভাৰত চৰকাৰ আয়ুস মন্ত্ৰালয়ৰ তৰফৰ পৰা এইখিনি প্ৰদান কৰা হৈছে আপোনালোকে জানে যে আয়ুস মন্ত্ৰালয়ৰ তৰফৰ পৰা যোৱা দুটা বছৰত আঠখন ইয়াত চিকিৎসা চিকিৎসালয় হস্পিটেল প্ৰদান কৰা হৈছে আৰু চেণ্টাৰ অফ এক্সিলেঞ্চ দিয়া হৈছে আৰু লগতে মহাবিদ্যালয় প্ৰতিষ্ঠা কৰাৰ বাবে ইয়াত উদ্যোগ লোৱা হৈছে গতিকে মই ভাবোঁ যে এনেধৰণৰ অনুষ্ঠানবিলাকেই ভৱিষ্যতৰ দিনত পৰম্পৰাগত চিকিৎসা পদ্ধতিক অধিক উৎসাহিত কৰিব আৰু এই ক্ষেত্ৰতো ৰাইজ সজাগ আৰু সচেতন হ'ব আৰু ইয়াৰ যোগেদি ৰাইজে উন্নত মানদণ্ডৰ চিকিৎসা সেৱা বুটলিবলৈ সক্ষম হ'ব